নমস্কাৰ সকলোকে, আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আসাম ইঞ্জিনিয়াৰিং ইনষ্টিটিউট চানমাৰিত প্ৰত্যেকটো বেলেগ বেলেগ ব্ৰাঞ্চত কিমানটা ছিট আচলতে ফাৰ্ষ্ট লিষ্ট আচলতে যিখন ওলাইছে, সেই ফাৰ্ষ্ট লিষ্টখন ওলাইছিলে 24/6/2019 তাৰিখে ওলাইছিলে। এই লিষ্টখনৰ মতে আমি ইয়াত ছিট আচলতে এতিয়ালৈকে কেইটা খালী আছে সেই সন্দৰ্ভত মই জনাম, প্ৰত্যেকটো ব্ৰাঞ্চৰ বিষয়ে জনাম। গতিকে যিসকল জানিব বিচাৰিছে তেওঁলোকে ভিডিঅ'টো ভালকৈ মন দি শুনি ল'ব, তেতিয়া কথাখিনি বুজি পাব। এতিয়া ইয়াত প্ৰথমতে চাব লাগিব যে চিভিল ইঞ্জিনিয়াৰিঙৰ টোটেল ছিট কেইটা আছিলে। চিভিল ইঞ্জিনিয়াৰিঙৰ ইয়াত টোটেল আসাম ইঞ্জিনিয়াৰিং ইনষ্টিটিউটত টোটেল ছিট আছে চিভিল ইঞ্জিনিয়াৰিঙৰ 90টা ছিট আছে। 90টা ছিটৰ ভিতৰত এতিয়া ইয়াত আমাৰ যিখন লিষ্ট আছে, এই লিষ্টখনত কেইজনৰ নাম আহিলে? লিষ্টখনৰ নাম আহিছে 82জনৰ। কিন্তু এই 82জনে হয়তো এডমিশ্যন নল'ব পাৰে, কাৰোবাৰ কিবা প্ৰব্লেম থাকিব পাৰে। মানে এইটো কি যে কাৰোবাৰ PRCৰ ক্ষেত্ৰত প্ৰব্লেম হ'ব পাৰে, PRC নাই কাৰণে তেওঁ এডমিশ্যন নাপাবও পাৰে, বা অন্যান্য বিভিন্ন ক্ষেত্ৰত হয়তো ইনষ্টিটিউটে তেওঁলোকক সেই ডকুমেণ্টছখিনি ৰিকুৱাৰ্ড ডকুমেণ্টছ দিব নোৱাৰাৰ ক্ষেত্ৰত হয়তো এডমিশ্যন নহ'ব পাৰে। বাৰু আমি ধৰি ল'লোঁ যে এই 82জনে এডমিশ্যন পাই গ'ল। গতিকে 82জনে এডমিশ্যন পালে যদিও ইয়াত ছিট চিভিল ইঞ্জিনিয়াৰিঙৰ কাৰণে 8টা ছিট খালী আছে। গতিকে এইটো ছেকেণ্ড কাউন্সিলিঙত যাব। নেক্সট আহিলে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙৰ যদি লিষ্টখন চাওঁ, ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙৰ ছিট টোটেল ছিট আছিলে 40 ছিট। তাৰ ভিতৰত ইয়াত এতিয়ালৈকে আমাৰ 36টা দেখা পোৱা গৈছে, গতিকে ইয়াতো খালী হৈ আছে 4টা ছিট। নেক্সট আহোঁ মেকানিকেল ইঞ্জিনিয়াৰিঙতো আছিলে 40 ছিট। ইয়াত আমি লিষ্টত কিন্তু আকৌ 42টা দেখা পাইছোঁ, এইটো কি খেলি মেলি হৈ আছে গম পোৱা নাই, 42টা দেখা পাইছোঁ। গতিকে নেক্সট আহিলোঁ আমাৰ কেমিকেল ইঞ্জিনিয়াৰিঙত ছিট মাত্ৰ 35টা ছিট আছে। এই 35টা ছিটৰ ভিতৰত ইয়াত লিষ্টখনত 33 অৰ্থাৎ 2টা খালী হৈ আছে বৰ্তমান, 2টা ছিট বৰ্তমান খালী আছে। নেক্সট আহিলোঁ ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যন ইঞ্জিনিয়াৰিং, ইয়াৰো 40টা ছিট আছে, টোটেল ছিট আছিলে 40টা। 40টা ছিটৰ ভিতৰত এতিয়া কেইটাৰ নাম আছে? 34টাৰ নাম ইয়াত দিয়া আছে। গতিকে 6টা ছিট খালী হৈ আছে। নেক্সট কম্পিউটাৰ ইঞ্জিনিয়াৰিঙৰ আছিলে টোটেল ছিট 40টা। এই 40টাৰ ভিতৰত ইয়াত এতিয়ালৈকে লিষ্টখনত নাম আছে 31টা, গতিকে ইয়াতো খালী হৈ আছে 9টা। গতিকে আপোনালোকে গোটেই ভেলুকেইটা মই কৈ দিলোঁ এফালৰ পৰা কোনটো ব্ৰাঞ্চত কিমানটা খালী হৈ আছে, আৰু টোটেল ছিট আছে ইয়াত গোটেই কোৰ্চকেইটা টোটেল ছিট আছে 285টা। এই 285টাৰ পৰা এতিয়া আপোনালোকে কেলকুলেশ্যনটো প্লাছ কৰি পেলাব, গোটেই ভেলুকেইটা ক'ত ক'ত কিমানটা পোষ্ট খালী হৈছে, ছিট খালী হৈ আছে, সেইকেইটা প্লাছ কৰি 285ৰ পৰা মাইনাছ কৰি দিলে গম পাব যে এই ইনষ্টিটিউটত টোটেল কেইটা ছিট খালী হৈ আছে। পৰৱৰ্তী পৰ্যায়ত আমি বেলেগ বেলেগ ইনষ্টিটিউটৰ খবৰ ল'ম, খবৰ লৈ আপোনালোকক ভিডিঅ'সমূহৰ যোগেদি জনাবলৈ চেষ্টা কৰিম। চেনেলটো যদি ছাবস্ক্ৰাইব নকৰাকৈ এনেই ভিডিঅ'বোৰ চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু এনেধৰণৰ ভিডিঅ'সমূহ আমি পুনৰ আপোনালোকলৈ আগবঢ়াম। ধন্যবাদ।